এবাৰৰ কথা, এজন দৰায়ে কইনা আনিবলৈ হাবিৰ ৰাস্তাৰে গৈ আছিল। দৰাৰ লগত যোৱা মানুহবোৰো বৰ সুখী আছিল। গৈ থাকোঁতে দৰাজনৰ টয়লেট লাগিল আৰু তেওঁৰ মোমাই সাগৰক ক'লে, মামা এইফালে আহাচোন, নচা বন্ধ কৰা আৰু মোৰ কথাটো শুনা। কোৱা মোৰ মৰমৰ ভাগিন, কি কথা আছে? আজি তোমাৰ বিয়াৰ দিন, গতিকে তুমি যিয়েই কোৱা আজি আমি তাকেই কৰিম। কি কথা কোৱা? মোমায়েকৰ কথা শুনি দৰা পিংকুৰ খং উঠিল আৰু খঙেৰে মোমায়েকক ক'লে, মামা তুমি বহুত বেছি কথা কোৱা, কথা ক'বলৈ বন্ধ কৰা আৰু মোৰ বহুত জোৰকৈ টয়লেট লাগিছে, কোনফালে যাওঁ সেইটো কোৱা। ভাগিন তুমিতো চাগে মুকলিত নকৰিবা, গতিকে তুমি অলপমান ভিতৰলৈ গৈ কৰি আহা, গৈ যোৱা, আমি তোমালৈ ইয়াতেই অপেক্ষা কৰি থাকিম। তেতিয়াই তাৰে এজন মানুহ সিহঁতৰ ওচৰলৈ আহিলে আৰু ক'লে, আৰে তোমালোক মামা আৰু ভাগিন দুয়োজনে কি কথা পাতি আছা? এই হাবিখন কিন্তু বহুত ভয়ানক হয়, গতিকে আমি ইয়াৰ পৰা সোনকালে ওলাই যাব লাগে, নহলে আমাৰ কিবা বিপদো হ'ব পাৰে। মানুহজনৰ কথা শুনি সাগৰে হাঁহি হাঁহি ক'লে, তুমিও যে কি কথাবোৰ কৈছা আৰু, আমি ইমান শুভ কাম এটাত ওলাই আহিছো আৰু তুমিনো বাৰু বিপদ হোৱাৰ কথা ক'ব লাগেনে? বোলা বোলা আমি ইয়াৰ পৰা সোনকালে যাওঁ এতিয়া। তাৰ পাছত সাগৰে মানুহবোৰক তাতে ৰবলৈ ক'লে আৰু পিংকু হাবিৰ মাজলৈ টয়লেট কৰিবলৈ গুচি গ'ল। মামায়েও যে বহুত বেছি কথা কয়, মই এটা কাম কৰোঁ আৰু অকণমান আগলৈ গৈ টয়লেট কৰি আহোঁগৈ, নহ'লে মামা ইয়াতো পাবহি। সেইটো কৈ পিংকু মানুহখিনিৰ পৰা আৰু অকণমান আগলৈ গুচি গ'ল আৰু টয়লেট কৰিবলৈ ধৰিলে। তেতিয়াই সি দেখিলে যে হাবিৰ মাজৰ পৰা কিবা এটা লৰচৰ হৈছে। আৰে এয়া আকৌ কি হৈছে? নিশ্চয় হাবিৰ মাজত কিবা এটা আছে, মই গৈ চাবগৈ লাগিব। সেইটো কৈ পিংকু আগবাঢ়ি গ'ল আৰু তেতিয়াই সি সেইটো দিশৰ পৰা পায়েলৰ শব্দ শুনিলে আৰু পায়েলৰ শব্দ শুনি সি ভাবিবলৈ ধৰিলে, আৰে ইমান ঘন হাবিখনত আৰু ইমান ৰাতি পায়েলৰ শব্দ ক'ৰ পৰা আহিছে? মামায়ে মোক বুৰ্বক বনাই থকা নাইতো। তাৰ পাছত পিংকু সেইটো দিশৰ ফালে যাবলৈ ধৰিলে আৰু অলপমান দূৰ যোৱাৰ পাছতেই সি এগৰাকী মহিলা দেখিলে আৰু মহিলাগৰাকীয়ে কইনাৰ কাপোৰ পিন্ধি আছিল আৰু আগবাঢ়ি গৈয়েই আছিল। আৰে এইজনী দেখোন কইনাৰ নিচিনা লাগিছে, ইমান ৰাতিখন সেইফালে কলৈ গৈ আছে? সেইটো কৈ পিংকুৱে মহিলাগৰাকীক পিছফালৰ পৰা মাত লগালে, শুনকচোন আপুনি ইমান ৰাতিখন সেইফালে কলৈ গৈ আছে? এই হাবিখন কিন্তু বৰ এটা ভাল নহয় আৰু ইয়াত বনৰীয়া জীৱ জন্তু ওলায়। পিংকুৰ মাত শুনি মহিলাগৰাকীয়ে পিছফালে ঘূৰিলে আৰু পিংকুৱে মহিলাগৰাকীক দেখি চিঞৰ মাৰি দিলে, কাৰণ মহিলাগৰাকীৰ মূৰটো কটা আছিল আৰু মূৰটো মহিলাগৰাকীয়ে হাতত লৈ আছিল। আৰে বাপৰে এইজনী দেখোন মূৰ কটা চুৰেল, পলাই ইয়াৰ পৰা সোনকালে, নহলে এতিয়া তোক এই চুৰেলজনীয়ে মাৰি পেলাব। যেতিয়াই পিংকু তাৰ পৰা পলাবলৈ ধৰিলে তেতিয়াই চুৰেলজনীয়ে তাইৰ ইখন হাত দীঘল কৰি পিংকুক ধৰি ল'লে আৰু ক'লে, আৰে তুমি ক'ত পলাবলৈ ওলাইছা? তুমিয়েইতো মোৰ দৰা, চোৱাচোন মই কইনাৰ কাপোৰ পিন্ধি তোমালৈ কিমান সময়ৰে পৰাই অপেক্ষা কৰি আছো। চুৰেলজনীৰ কথা শুনি পিংকুৱে ক'লে, আপুনি মোক ইয়াৰ পৰা যাবলৈ দিয়ক, মই আপোনাৰ দৰা নহয়, মই আনকি কাৰোৱেই দৰা নহয়। সিফালে পিংকুলৈ তাৰ মোমায়েকে অপেক্ষা কৰি আছিল। আৰে পিংকুৰ আকৌ কি হ'ল? সি যে ইমান দেৰিলৈকে অহা নাই, কি বা হ'ল? সম্ভৱ চাগে তাৰ বিয়াৰ নাম শুনিয়েই পেট বেয়া হৈ গ'ল। কিন্তু পিংকু বহুত দেৰিলৈকে উভতি নহা দেখি মোমায়েক আৰু মানুহবোৰৰ চিন্তা হ'বলৈ ধৰিলে আৰু সকলোৱে ইফালে সিফালে বিচাৰিবলৈ ধৰিলে। কিন্তু পিংকুক বিচাৰি নাপাই তাৰে এজন মানুহে ক'লে, আৰে সাগৰ ভাই, মোৰ মতেতো পিংকু ইয়াৰ পৰা পলাই গুচি গ'ল, সেইবাবেইতো আমি তাক বিচাৰি পোৱা নাই। তাৰ চাগে এইখন বিয়া পাতিবলৈ মন নাই, সেইবাবে সি এনেকুৱা কৰিলে। তুমি অকণমান মনে মনে থাকা, সুবিধা পালেই তোমালোকে যি তি কথা ক'বলৈ নিবিচাৰিবা। মোৰ ভাগিন তেনেকুৱা ল'ৰা নহয়, সি বহুত ভাল ল'ৰা। বহুত সময়ে বিচৰাৰ পাছতো পিংকুক নাপাই মানুহবোৰ আকৌ সেই একে ঠাইলৈকে আহিলে। তাৰ পাছত মানুহবোৰ গাঁৱৰ ফালে যাবলৈ ধৰিলে। তেতিয়াই সেই মূৰ কটা চোৰেলজনী সিহঁতৰ সন্মুখতে ৰ'লহি। তহঁতৰ দৰাটোক আৰু তহঁতে কেতিয়াও নাপাওঁ, কাৰণ মই তাক মাৰি পেলালোঁ আৰু এতিয়া তহঁতৰ পাল, মই এতিয়া তহঁত চবকে মাৰি পেলাম। তাৰ পাছত চোৰেলজনীয়ে সকলোবোৰ মানুহকে মাৰি পেলালে। কিন্তু মোমায়েক সাগৰ সেইবোৰ দেখি অচেতন হৈ পৰি থাকিল আৰু চোৰেলজনীয়ে সি মৰা বুলি ভাবি তাক তাতে এৰি থৈ গুচি গ'ল। পিছদিনা ৰাতিপুৱা সাগৰৰ চেতনা ঘূৰি আহিল।
এই দুষ্ট চুৰেলজনীয়ে সকলোবোৰকে মাৰি পেলালে আৰু মোৰ ভাগিনটোকো। এই কথাটো গৈ মই গাঁৱৰ মানুহবোৰক ক'বগৈ লাগিব। তাৰপাছত সাগৰ গাঁৱলৈ গৈ গাঁৱৰ মানুহবোৰক ৰাতিৰ ঘটনাটো ক'লে। কথাবোৰ শুনাৰ পাছত গাঁৱৰ মানুহবোৰেও বহুত ভয় খালে আৰু সেই হাবিখনলৈ কেতিয়াও নোযোৱাৰ সিদ্ধান্ত ল'লে। সেই ঘটনাটো হোৱা বহুত বছৰ পাৰ হৈ গৈছিল আৰু সেই হাবিখনেদি আকৌ এজন তৰা গৈছিল। বহুত বছৰৰ মূৰত আকৌ এজন তৰাক লগ পাইছোঁ। এতিয়া মই বহুত মানুহকেই লগ পাম। তেতিয়াই তালৈ মোৰ কথা চুৰেলজনী আহিলে আৰু দৰাজনক ক'লে, চোৱাচোন মই তোমালৈ কইনাৰ সাজত কিমান সময়ৰ পৰাই অপেক্ষা কৰি আছিলোঁ। চুৰেলজনীৰ কথা শুনি দৰাজন আৰু মানুহবোৰ তাৰ পৰা পলাবলৈ ধৰিলে। পলুৱাও পলুৱা ইয়াৰ পৰা, এইজনী দেখোন সেইজনী চুৰেলেই হয়, যিজনী চুৰেলে দৰাজন আৰু দৰাৰ লগত যোৱা মানুহবোৰক মাৰি পেলায়, নিজৰ নিজৰ জীৱনটো বচাই ইয়াৰ পৰা পলুৱা পলুৱা ইয়াৰ পৰা। কিন্তু চুৰেলজনীয়ে সকলোবোৰ মানুহকেই মাৰি পেলালে আৰু পিছদিনা গাঁৱৰ মানুহবোৰে সেই হাবিখনত দৰাৰ লগত যোৱা মানুহবোৰৰ মৰা শৰীৰবোৰ পালে। তাৰপাছত মানুহবোৰ গাঁৱৰ গাঁওবুঢ়াজনৰ ওচৰলৈ গ'ল আৰু কথাবোৰ শুনাৰ পাছত গাঁওবুঢ়াজনে ক'লে, চোৱা ভাইহঁত, এয়া চুৰেলৰ কথা, গতিকে মইনো ইয়াত কি কৰিব পাৰোঁ। তোমালোকে যদি কোনোবাই ত্ৰান্তিকক চিনি পোৱা তেতিয়াহ'লে সেই ত্ৰান্তিকজনক মাতি আনা। তাৰপাছত গাঁৱৰ এজন মানুহ যাৰ নামটো মদন, মদনে এজন ত্ৰান্তিকক মাতি আনিলে আৰু ত্ৰান্তিকজনক গাঁওবুঢ়াজনে ক'লে, ত্ৰান্তিক বাবা, আপুনি আমাক ৰক্ষা কৰক, আমাৰ হাবিখনত মোৰ কথা এজনী চুৰেলে আতংকৰ সৃষ্টি কৰি আছে, আপুনি কিবা এটা কৰক। গাঁওবুঢ়াজনে কোৱাত ত্ৰান্তিকজন ধ্যানত বহিলে আৰু কিছু সময় ধ্যানত বহাৰ পাছত চকু মেলি ক'লে, সেই চুৰেলজনী বহুত ভয়ানক হয়, আমি সেই চুৰেলজনীৰ বিষয়ে এনেকৈ একো গম পাব নোৱাৰিম, আমি সেই চুৰেলজনীক ধৰিলেহে সকলোবোৰ কথা গম পাম, কিন্তু আমি সেই চুৰেলজনীক চলেৰে ধৰিব লাগিব। তেতিয়াই তালৈ সাগৰ আহিল আৰু ত্ৰান্তিকজনক ক'লে, বাবা, মই আপোনাৰ লগত যাবলৈ সাজু আছোঁ, মই আগতে সেই মোৰ কথা চুৰেলজনীক দেখিছোঁ, কিন্তু মই কি কৰিব লাগিব সেইটো কওক। তাৰপাছত ত্ৰান্তিকজন আৰু গাঁৱৰ মানুহবোৰে মিলি এটা বুদ্ধি পাঙিলে। বুদ্ধিৰ মতেই সাগৰক দৰা বনাই দৰাৰ লগত ত্ৰান্তিক আৰু বহুতো মানুহ এখন বাছেৰে সেই হাবিখনেদি যাবলৈ ধৰিলে। গৈ থাকোঁতেই হাবিৰ মাজতেই বাছখন পটককৈ বেয়া হৈ থাকিল। তাৰপাছত সাগৰ বাছখনৰ পৰা নামিলে আৰু আগবাঢ়ি গ'ল। তেতিয়াই তাৰ সন্মুখলৈ মোৰ কটা চোৰালজনী আহিলে আৰু তাক ক'লে, মোৰ দৰাজন, তুমি আহিলা, মই তোমালৈ বহুত সময়ৰ পৰাই অপেক্ষা কৰি আছিলোঁ। অ' মোৰ কইনাজনী, মই তোমাক কিমান দিনৰ পৰা বিচাৰি ফুৰিছিলোঁ, আজি তোমাক লগ পাই গ'লোঁ, আহা আকৌ মোৰ ওচৰলৈ। তাৰপাছত চোৰালজনী সাগৰৰ ফালে আগবাঢ়ি যাবলৈ ধৰিলে। তেতিয়াই গাঁৱৰ মানুহবোৰে চোৰালজনীৰ গাত এখন জাল পেলাই দিলে আৰু চোৰালজনী তাত বন্দী হৈ গ'ল। তহঁতে মোৰ লগত ভাল নকৰিলি, মই তহঁত সকলোকে মাৰি পেলাম। তেতিয়াই তালৈ ত্ৰান্তিকজন আহিলে আৰু ত্ৰান্তিকজনক দেখি চোৰালজনীয়ে বহুত ভয় খালে আৰু ক'লে, মোৰ নামটো চুমি আছিল আৰু মোৰো বিয়া হৈছিল, কিন্তু মোৰ স্বামীয়ে যৌতুকৰ বাবে মোক এই হাবিখনলৈ আনি মোৰ মূৰটো কাটি পেলালে। তেতিয়াৰে পৰাই মই এই হাবিখনত এনেকৈয়ে ঘূৰি ফুৰিছো আৰু ঘূৰি ফুৰিম যেতিয়ালৈকে সেই মানুহজনক মই বিচাৰি নাপাওঁ। কিন্তু আপোনাৰ স্বামী আছিল কোন আৰু তেওঁৰ নামটো কি? সাগৰৰ কথা শুনি চুৰেলজনীয়ে গাঁওবুঢ়াজনৰ ফালে ইংগিত কৰিলে। গাঁওবুঢ়াজনে ভয়তে সকলোবোৰ সঁচা কথা কৈ দিলে। গাঁওবুঢ়াজনৰ কথাখিনি শুনি গাঁৱৰ মানুহবোৰে চুৰেলজনীক এৰি দিলে আৰু চুৰেলজনীয়ে গাঁওবুঢ়াজনক মাৰি পেলালে আৰু ক'লে, আপোনালোকে মোক ক্ষমা কৰি দিয়ক, মই মোৰ প্ৰতিশোধৰ বাবে গাঁৱৰ মানুহবোৰক মাৰি পেলালোঁ, এতিয়াৰে পৰা আৰু আপোনালোকে ইয়াত মোৰ কথা চুৰেল কইনাক নেদেখে। সেইটো কৈ মোৰ কথা চুৰেলজনী তাৰ পৰা নাইকিয়া হৈ গ'ল।